हेलो फ्रेंड्स সকল এমবি আসাম ইউটিউব চ্যানেলটিলে সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। এই ভিডিওটোৰ মাধ্যমেৰে মই লৈ আছো অসম পুলিচ কমান্ডো আৰু ফৰেষ্ট বেটেলিয়নৰ এটা নিউ আপডেট। এই গোটেইকেইটা পদৰ প্ৰতি বছৰে নিযুক্তি হ'ব মুখ্যমন্ত্রী ডাঙৰীয়া ঘোষণা কৰিছে, বৃহৎ ঘোষণা। কি ঘোষণা কৰিছে এই ভিডিওটোৰ মাধ্যমেৰে মই অডিঅ' ক্লিপটো লৈ আছো, সকলোৱে চাই লওক। যে 1 লাখ চাকৰি দিয়াৰ পিছতো আমি বছৰি নতুন নতুন চাকৰি আমি দি থাকিম, পুলিচ বেটেলিয়ন ফরেস্ট বেটেলিয়ন আমাৰ কাম চলি থাকিছো। যে 1 লাখ চাকৰি দিয়াৰ পিছতো আমি বছৰি নতুন নতুন চাকৰি আমি দি থাকিম, পুলিচ বেটেলিয়ন ফরেস্ট বেটেলিয়ন আমাৰ কাম চলি থাকিব। কিন্তু তাৰ লগত মই আৰু নতুন কৈ দুটা আঁচনি আৰম্ভ কৰিব খুজিছো। এটা আঁচনি হল আমাৰ যিবিলাক ডেকা লৰা আছে, মই ভাবিছো যে 2 লাখ, কিন্তু 2 লাখ একেলগে কলে মই মিছা কথা কোৱা হ'ব, যাতে গাড়ীখন লাহে লাহে যায়। সেইকাৰণে মই প্ৰথম কৈছো যে এই বছৰ আমি প্ৰচেছ আৰম্ভ কৰিম, 1 লাখ লৰা ছোৱালীক আমি 2 লাখ টকাকৈ সাহায্য দিম, যাতে তেওঁলোকে কিবা নহয় কিবা ব্যবসা আরম্ভ কৰিব পাৰে। এইটো বেংকৰ পৰা লোন নালাগে, বেংকৰ লগত কোনো কানেকশন নাই, ডাইৰেক্টলি চৰকাৰে বেংক একাউণ্টত 2 লাখ টকা ঢালি দিব। আৰু তাৰ পিছত যেতিয়া আপোনালোকে ব্যৱসায় ভাল কৰিব, তেতিয়া আপোনালোকে বেংকত যাব, আৰু মইতো আশা কৰিম যে ভাল বিজনেছ কৰি আপোনালোকে বেংকৰ পৰা পিছত 10 লাখ 20 লাখ যি লাগে লোন ল'ব। কিন্তু মোৰ ফালৰ পৰা আমি 1 লাখ লৰাক প্ৰথম বছৰ 2 লাখ, আৰু ভগৱানে যদি শক্তি দিয়ে পিছত আৰু 1 লাখ লৰাক আমি 2 লাখ টকাকৈ আমি সহায় কৰিম। শ্ৰদ্ধা ৰাইজ, আপোনালোকে জানে যে আমাৰ গাঁৱত বহুত সেলফ হেল্প গ্রুপ আছে, আছেনে নাই? মহিলাসকলৰ গ্রুপ আছেনে নাই? ইমান দিনে মহিলাই গ্রুপত টকা পায়, যে 25,000 টকা গ্রুপত দিলো, 50,000 টকা গ্রুপত দিলো, গ্রুপত দিলে 10টা মহিলাৰ মাজত